নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা হোলচেল ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি অনলি গলপতাৰ কালেকশ্যন দেখুৱাব ওলাইছোঁ বহুতে অনলি গলপতা বিচাৰি আছিলে সেইকাৰণে ভাবিছোঁ গলপতাৰে কালেকশ্যন দেখুৱা যিসকলে ল'ব বিচাৰি আছিলে আপোনালোকে ভাল লগাটো স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব আৰু সোনকালে বুকিং কৰিব প্ৰত্যেকটো ভিডিঅ'ত এইকাৰণে কওঁ হোলচেল ভিডিঅ' যিসকলে আগতে বুকিং কৰে তেওঁলোকেহে পাব ষ্টক একদম লিমিট থাকে বুকিং হোৱাৰ লগে লগে তেওঁলোকক দিব হয় গতিকে আপুনি ল'ম বুলি ভাবিলে দেৰি নকৰিব সোনকালে বুকিং কৰিব আৰু নতুনকৈ যদি মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে চেনেলটো এবাৰ চাব ভাল লাগিলে ছাবস্ক্ৰাইব এটা কৰি থ'ব নতুন নতুন কালেকশ্যনৰ ভিডিঅ' আপডেটবোৰ পাবৰ কাৰণে বেল আইকনটো ক্লিক কৰি থ'লে মই যেতিয়া ভিডিঅ' দিওঁ আপোনালোকে নটিফিকেশ্যনটো সোনকালে পাই যাব এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ আৰু আপোনালোকে যদি নতুনকৈ চাই বস্তুসমূহ পাৰ্চেছ কৰিম বুলি ভাবি আছে তেতিয়াহ'লে আপোনালোকক জনা যে অনলাইন পে'মেণ্ট কৰিব লাগিব কেছ অন ডেলিভাৰী নহ'ব গুগল পে' ফোনপে' আৰু পে'টিএম যিকোনো এটাৰে পে'মেণ্ট কৰিব লাগিব DDDC আৰু স্পীড পষ্টৰ জৰিয়তে মই বস্তুসমূহ পঠিয়াই দিওঁ লগতে অসমৰ বাহিৰত আপোনালোকে বস্তুসমূহ পাৰ্চেছ কৰিব পাৰিব অসমৰ ভিতৰত 500লৈ পাৰ্চেছ কৰিলে শ্বিপিংটো ফ্ৰী থাকিব এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ যিহেতু গলপতাৰে কালেকশ্যন হয় গলপতাৰ পৰাই দেখুৱাইছোঁ মই পিন্ধি আছোঁ প্ৰথমে দেখুৱাইছোঁ মাল্টি কালাৰ এডাল গলপতা বহুতেই বেছি ধুনীয়া মই পিন্ধি আছোঁ আপোনালোকে নিশ্চয় ধৰিব পাৰিছে লুকটো ক্ৰিষ্টেলৰ হয় আৰু যেতিয়া লাইট পৰিব বৰ ধুনীয়া চাইন কৰি থাকে তিনিটা খেৱালি ফুল থাকিব আৰু ইয়েৰিংছৰ টপত থাকিব এনেধৰণৰ টপত থাকিব এই দেখিছেনে বিৰাট বেছি এটা ধুনীয়া কালেকশ্যন ইয়াৰ প্ৰাইচটো হৈছে মাত্ৰ 180 ৰুপিজ মাত্ৰ 180 ৰুপিজত বিৰাট ধুনীয়া এটা কালেকশ্যন পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ পাওঁ আৰু হোৱাটছআপত মেছেজ কৰিব মোৰ নাম্বাৰটো দিয়াই আছে স্ক্ৰীনত সেইটো নাম্বাৰত আপোনালোকে হোৱাটছআপত মেছেজ কৰিব দেখিছেনে আৰু পিছফালে আপোনালোকে এডজাষ্ট কৰি পিন্ধাৰ সুবিধা আছে তাৰ চেলত আছে ধুনীয়াকৈ সৰু ডাঙৰ কৰি পিন্ধিব পাৰিব যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব মাল্টি কালাৰত আছে বৰ ধুনীয়াকৈ মেটচিং হৈ যাব নেক্সট কালেকশ্যনটো চাওক বহুতে ভাল পোৱা এটা কালেকশ্যন বিৰাট বেছি ধুনীয়া দেখিছেনে বিৰাট ধুনীয়া এডাল গলপতা হয় মই পিন্ধি কিনে দেখুৱাম তাৰ আগত আপোনালোকক ওচৰৰ পৰা দেখুৱাইছোঁ বস্তুটো কেনেকুৱা হয় ইমান বেছি ধুনীয়া হয় মই পিন্ধি দেখুৱাওঁ আপোনালোকে ভালদৰে বুজি পাব মই পিন্ধি কিনে দেখুৱাইছোঁ কেনেকুৱা লাগিছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 220 ৰুপিজ মাত্ৰ 220 টকাত এই কালেকশ্যনটো পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বহুতেই এটা বেছি ধুনীয়া কালেকশ্যন ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব চিম্পুলত ষ্টেণ্ডাৰ্ড এটা কালেকশ্যন ওচৰৰ পৰা আকৌ এবাৰ দেখুৱাইছোঁ যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব বিভিন্ন ধৰণৰ গলপতাৰ কালেকশ্যন আছে মই প্ৰথমে এইখিনি চিম্পুলৰখিনি দেখুৱাইছোঁ তাৰপিছত আপোনালোকে হেভি কালেকশ্যনখিনিও পাব এয়া চাওক এইটো এটা বৰ ধুনীয়া ক্ৰিষ্টেলৰ মাজত খেৱালি ফুল ডিজাইন কৰা আছে মই পিন্ধি দেখুৱাম তথাপিও ওচৰৰ পৰাই ফাৰ্ষ্ট এবাৰ দেখুৱাই লৈছোঁ যদি ভাল লাগে আপোনালোকে ল'ব পাৰিব মই এবাৰ পিন্ধি কিনে দেখুৱাই আছোঁ এডালো পিন্ধি কিনে দেখুৱাইছোঁ কেনেকুৱা লাগিছে চাওকচোন বহুত ধুনীয়া লাগিছে এটা ব্ৰাইট চাইন কৰি আছে ৰেডত আৰু ইয়েৰিংছো এনেকৈ টপত থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব কিন্তু এই গলপতাডাল বহুত শকত ডিঙিত চুটি লাগিব গতিকে ক্ষীণ আৰু মিডিয়ামখিনিহে বুকিং কৰিব এই কালেকশ্যনটো মাজত এনেকৈ শেৱালি ফুলকেইটা আছে সেইডালো কৈছিলোঁ যে ক্ৰিষ্টেলৰ হয় চাইন যে ক্ৰিষ্টেলডালত পোহৰটো পৰিব বহুত ধুনীয়া এটা চাইন কৰে দেখিছেনে বহুত বেছি ধুনীয়া লাগে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 180 ৰুপিজ মাত্ৰ 180 টকাত বিৰাট ধুনীয়া এটা কালেকশ্যন পাইছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এডাল মাল্টি কালাৰত গলপতা দেখুৱাইছোঁ বহুতেই মৰম লগা গলপতা মাল্টি কালাৰত আছে এডজাষ্ট কৰি পিন্ধিবও পাৰিব ইয়েৰিংযোৰ দেখিছেনে ইয়েৰিংযোৰ এনেকুৱা ধৰণৰ থাকিব ইয়েৰিংযোৰৰ লগ এইটো দেখিছেনে এইটোৰ নিচিনাকৈ এইখিনি আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ প্ৰাইচ আহিব অনলি 180 ৰুপিজ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 180 ৰুপিজত দি থকা হৈছে এইবোৰৰ প্ৰাইচ এনেই 250 হয় বহুতেই ধুনীয়া কালেকশ্যন ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব অনলি 180 ৰুপিজ ইয়াৰ কালাৰ অপশ্যনটো মই দেখুৱাই দিছোঁ ইয়াৰে আহিব কমপ্লিট ৰেড কালাৰত এইডাল আহিব কমপ্লিট ৰেড কালাৰত বহুত এইডাল আৰু পিন্ধি নেদেখুৱা যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব কমপ্লিট ৰেড কালাৰত আছে এইটো 90 ৰুপিজত বিৰাট ধুনীয়া এডাল গলপতা পাই আছে মই যিটো পিন্ধি আছোঁ ছেইম তেনেকুৱা ৰেড কালাৰত আছে নেক্সট আৰু এডাল গলপতা চাওক এইটো ডিজাইনটো এনেকুৱা ধৰণৰ হ'ব মই পিন্ধি দেখুৱাইছোঁ আৰু ইয়েৰিংছবোৰ আহিব এনেকৈ ইয়েৰিংছবোৰ এইটো ডিজাইনত আহিব চাওক যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 150 ৰুপিজ মাত্ৰ 150 ৰুপিজত এই ধুনীয়া কালেকশ্যনটো পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব যদি ধৰিব পৰা নাই মই এবাৰ ওচৰৰ পৰা দেখুৱাই আছোঁ এডাল এইটো চাওক ওচৰৰ পৰা ডিজাইনটো দেখুৱাইছোঁ ইয়েৰিংছবোৰ থাকিব এইযোৰ ইয়েৰিংছবোৰ এইযোৰ হ'ব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 150 ৰুপিজ এয়া চাওক বহুত বেছি ধুনীয়া হয়
নেক্সট কেইটামান ষ্টনৰ গল্পটা দেখুৱাব ওলাইছোঁ প্ৰায় দেখুৱাই থকা যায় কিন্তু ষ্টক শেষ হৈ যোৱাৰ বাবে বহুতক দিব নোৱাৰোঁ ৰিষ্টক হৈছে যিসকলে ল'ব বিচাৰিছিলে ল'ব পাৰিব ব্লু আৰু হোৱাইট ষ্টনত আছে বহুত বেছি এটা ধুনীয়া কালেকশ্যন হয় এটা মই পিন্ধি দেখুৱাইছোঁ বাকী কালাৰ অপশ্যনকেইটা দেখা পাব যিহেতু এইকেইটা আপোনালোকে দেখাই পাইছে নতুনখিনিৰ কাৰণেহে দেখুৱাইছোঁ ব্লু আৰু হোৱাইট ষ্টনত আছে বহুত মৰম লগা কাপোৰৰ লগত মেচিং কৰি পিন্ধিব পাৰিব ইয়েৰিংযোৰ আহিব এইযোৰ যদি এই কালেকশ্যনটো ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 280 ৰুপিজ মাত্ৰ 280 টকাত এই কালেকশ্যনটো পাইছে ষ্টনৰ বহুত মৰম লগা কালেকশ্যন ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব নেক্সট কালাৰ অপশ্যনটো চাওক এইটো আহিব পিংক আৰু হোৱাইট ষ্টনত দেখিছেনে পিংক আৰু হোৱাইট ষ্টনত আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব বহুতেই মৰম লগা এই কালেকশ্যনকেইটা যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব 280 ইয়াৰে প্ৰাইচ এইটো পিংক আৰু হোৱাইট ষ্টনত থাকিব মই পিন্ধি থকাটো ভাল লাগিলে সেইটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো আহিব ৰেড আৰু হোৱাইটত এইটো আহিব ৰেড আৰু হোৱাইট ষ্টনত যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব চেম প্ৰাইচ 280 ৰুপিজ পিছফালে তাৰ চালত আছে ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব ব্ৰাইডাল 150 ৰুপিজৰ কালেকশ্যন দেখুৱাইছোঁ ধুনীয়াকৈ খেৱালি ফুল ডিজাইনত আছে বহুত ধুনীয়া পিছফালটো এবাৰ চাই লওক পিছফালটো আহিব এনেকুৱা ধৰণৰ আৰু ইয়েৰিংছৰ টপত থাকিব ইয়েৰিংছৰ এনেধৰণৰ টপত থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 150 ৰুপিজ নেক্সট আৰু এটা 150 কালেকশ্যন দেখুৱাইছোঁ অলপ ইউনিক ডিজাইনত আছে আৰু কালাৰটোও ধুনীয়া ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত আছে ইয়েৰিংছৰ টপত থাকিব ইয়েৰিংছৰ টপত থাকিব ধুনীয়াকৈ তলত এটা লটকন থাকিব যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব বহুত ধুনীয়া ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত আছে এইটো যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু এটা গল্পটা চিম্পলত বিচাৰি আছিলে এই গল্পটাটো আপোনালোকে ল'ব পাৰিব ৰিষ্টক হৈছে ব্লেকত বহুতে বিচাৰি আছিলে প্ৰাইচ আহিব অনলি 150 ৰুপিজ যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব মই আৰু এইটো উলিয়াই দেখা নাই যিহেতু প্ৰায় দেখাই থকা এটা কালেকশ্যন বিচাৰি থকাসকলৰ কাৰণে কৈছোঁ যদি ল'ব বিচাৰি আছিলে ল'ব পাৰিব 150 ৰুপিজ অনলি দেখুৱাইছোঁ এইডাল খেৱালি ফুলৰ তলত ধুনীয়াকৈ লটকন কেইটামান থাকিব ব্ৰাইড হিচাপে পিন্ধিলে বহুত ভাল লাগিব এই কালেকশ্যনটো মই দেখুৱাইছিলোঁ ৰিষ্টক হৈছে যিসকলে ল'ব বিচাৰি আছিলে ল'ব পাৰিব ধুনীয়াকৈ লটকন দি আছে ইয়েৰিংযোৰটো তেনেকৈ টপত এনেকৈ লটকন থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি ৰুপিজ ধুনীয়াকৈ লটকন দি আছে ব্ৰাইড হিচাপে পিন্ধিলে বহুত ভাল লাগিব স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট গল্পটা চাওক এইডাল ব্লেক কালাৰত আহিব যদি ৰেড কালাৰ বিচাৰে চেম ডিজাইনৰ ৰেড কালাৰটো পাব কিন্তু 24 তাৰিখৰ পিছতহে আপোনালোকে ৰেড কালাৰটো পাব বুকিং কৰি থৈ দিব পাৰিব এডাল যদি ভাল লাগে এডাল স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 220 টকা মাত্ৰ 220ত এই ধুনীয়া কালেকশ্যনটো পাই আছে প্ৰাইচ আহিব অনলি 220 নেক্সট গল্পটাডাল চাওক এইটো পাঁচটা দুগদুগিৰ গল্পটা হয় ব্ৰাইড হিচাপে পিন্ধিলে খুবেই ভাল লাগিব যদি ল'ম বুলি ভাবিছে স্ক্ৰীনশ্বট লৈ ল'ব আজিৰ প্ৰাইচটো আপোনালোকে আৰু অকণ কমত পাব এইটোৰ প্ৰাইচ আহিব অনলি 280 ৰুপিজ মাত্ৰ গৰাকীক দিয়া হ'ব এইটোৰ প্ৰাইচত মাত্ৰ 280 ৰুপিজ 280 টকাত এই ভিডিঅ'টো চোৱাৰ পিছত 5 গৰাকীকহে দিয়া হ'ব তাৰপিছত এইটোৰ প্ৰাইচ 300 হ'ব এনে এইটোৰ প্ৰাইচ 350 হয় আজিৰ প্ৰাইচত দিয়া হৈছে মাত্ৰ 280 ৰুপিজ 280 টকাত মাত্ৰ 5 গৰাকীয়ে পাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব সোনকালে বুকিং কৰি ল'ব এই দুগদুগিটোৰে কালাৰ অপশ্যন আছে এইটো গ্ৰীণ কালাৰত থাকিব পাঁচটা দুগদুগি আছে ইয়েৰিংছৰ এইযোৰ যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব চেম প্ৰাইচ আহিব 280 ৰুপিজ কিন্তু 5 গৰাকীৰ কাৰণেহে 280 হ'ব আজি ভিডিঅ'টো চাই 5টাৰ আগতে যোনে বুকিং কৰে তেখেতক 280 দিয়া হ'ব তাৰপিছত এইটোৰ প্ৰাইচ 300 হ'ব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 280 ৰুপিজ নেক্সট গল্পটাডাল চাওক এইডালো এটা খুব মৰম লগা 5টা লিফত আছে আৰু ইয়েৰিংযোৰ থাকিব এইযোৰ প্ৰাইচ আহিব অনলি 299 প্ৰাইচ আহিব অনলি 299 ইয়েৰিংযোৰ চাওক বহুতেই বেছি মৰম লগা 5টা লিফ এনেকৈ আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব এডজাষ্ট কৰি পিন্ধাৰ সুবিধা থাকিব অনলি 299 নেক্সট দেখুৱাইছোঁ চিম্পুলত খুব মৰম লগা এডাল গল্পটা আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব চেইন হিচাপতো পিন্ধিব পাৰিব ধুনীয়া লাগিছে আৰু ইয়েৰিংছৰ দেখিছেনে এইযোৰ ইয়েৰিংছৰ এনেকৈ থাকিব এইটো ব্লেক কালাৰত আছে আপোনালোকে কালাৰ অপশ্যন পাই যাব গ্ৰীণ পিংক কালাৰ আৰু ব্লু কালাৰ আছে মই গোটেইকেইটা ফটো ওচৰত লগাই দিম আপোনালোকে যিটো ভাল লাগে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মোক মেছেজ কৰি ক'ব পিন্ধি আৰু নেদেখুৱা ওচৰত ফটো লগাই দিম এইটো যদি ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 240 ৰুপিজ একদম ডিছকাউণ্ট প্ৰাইজত পাইছে অনলি 240 ৰুপিজ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব
বহুতে বেছি মৰম লগা দেখিছেনে চিম্পলত কিমান বেছি মৰম লাগিছে আপোনালোকে যদি ল'ব খোজে সোনকালে বুকিং কৰি ল'ব নেক্সট এটা হেভি গলপটা দেখুৱাইছোঁ ব্ৰাইড হিচাপে পিন্ধিলে খুব বেছি ভাল লাগিব দেখিছেনে লুকাপাৰা আছে ইয়াতে 6টা লুকাপাৰা থাকিব বিটছৰ কাম কৰা আছে মই পিন্ধি দেখুৱাইছোঁ বিৰাটে ধুনীয়া মই পিন্ধি কিনে দেখুৱাইছোঁ বিৰাট বেছি এটা ধুনীয়া কালেকশ্যন আৰু একদম কম দামত পাই আছে যেহেতু হোলসেল প্ৰাইজত দিয়া হৈছে আপোনালোকে যদি ল'ম বুলি ভাবে সোনকালে বুকিং কৰি ল'ব বহুত বেছি এটা ধুনীয়া কালেকশ্যন এইটো কালেকশ্যন আপোনালোকে ক্ষীণ শকত সকলোৱে পিন্ধিব পাৰিব শকত যিখিনি আছে তেওঁলোকৰ ডিঙিটোত নাতে কিন্তু এইবোৰ কালেকশ্যন ধুনীয়াকৈ আঁতি যাব বহুত বেছি ধুনীয়া প্ৰাইচ আহিব অনলি 550 ৰুপিজ শ্বিপিং ফ্ৰী 550 অনলি সোনকালে বুকিং কৰি ল'ব বহুতে ধুনীয়া এটা কালেকশ্যন 550 অনলি এই কালেকশ্যনটো যদি বেলেগ টাইমত ল'ব যোৱা যায় ইয়াৰ প্ৰাইচ 700 হয় আপোনালোকে আজি অনলি 550 ৰুপিজ হোলসেল প্ৰাইজত পাই আছে নেক্সট গলপটাডাল চাওক এডালো এডাল খুব মৰম লগা গলপটা হয় বিৰাট ধুনীয়া চেইন ডিজাইনত আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংযোৰ আহিব এনে ধৰণৰ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব আজি একদম হোলসেল প্ৰাইজত পাই আছে মাত্ৰ 350 ৰুপিজ মাত্ৰ 350 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 350 ৰুপিজত পাই আছে আজি নেক্সট দেখুৱাইছোঁ থুৰীয়া মুখৰ গলপটা ছেট বিৰাট ধুনীয়া লাগিব মই এইটো পিন্ধি দেখুৱাইছোঁ ইয়াৰ কালাৰ অপশ্যন এইটো চাওক মই পিন্ধিছোঁ যদি আপোনালোকৰ ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব প্ৰাইচ আহিব অনলি 280 ৰুপিজ 280 টকাত এই ধুনীয়া ছেটটো পাই আছে কাপোৰৰ লগত মেচিং কৰি পিন্ধিব পাৰিব বহুতেই ধুনীয়া প্ৰাইচ আহিব অনলি 280 ৰুপিজ মাত্ৰ 280 টকাত বহুত ধুনীয়া এটা কালেকশ্যন পাই আছে আৰু এটা কালাৰ চাওক এইটো ব্লু কালাৰত আহিব ডাৰ্ক ব্লু কালাৰ যদি ব্লু কালাৰটো প্ৰয়োজন হৈ আছে তেতিয়াহ'লে ব্লু কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব এইটো ব্লু কালাৰটো পিন্ধিলে সেম লাগিব এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 280 ৰুপিজ নেক্সট আৰু এটা গলপটা দেখুৱাইছোঁ দেখিছেনে এইটো এটা বহুত মৰম লগা গলপটা বিৰাট ধুনীয়া ডিজাইনত আছে ব্ৰাইড হিচাপে ডিঙিত লাগি থকা এডাল গলপটা পিন্ধিব বিচাৰিলে পিন্ধিব পাৰিব পিছফালে এনেকৈ টৰ্চেলত আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব প্ৰাইচ আহিব অনলি 150 ৰুপিজ মাত্ৰ 150 টকাত বিৰাটে এটা ধুনীয়া কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব দুটা গলপটা দেখুৱাম ডিজাইনটো সেম হয় কিন্তু ডিফাৰেন্স অকমান আছে এই সেটটো আপোনালোকে ল'ব খুজিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 150 ৰুপিজ মাত্ৰ 150 ৰুপিজত বিৰাট ধুনীয়া সিলভাৰৰ ওপৰত ৰেড মিনা কৰা কালেকশ্যন এটা পাই আছে পিছফালে টৰ্চেলত থাকিব এডজাষ্ট কৰি পিন্ধিব পাৰিব অনলি 150 ৰুপিজ মাত্ৰ 150 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে সিলভাৰ গুণৰ কাপোৰৰ লগত বহুত ধুনীয়া লাগিব সেম ডিজাইনতে আৰু এটা আছে সেম এইটো ডিফাৰেন্সটো এইটোৱে হয় ইয়াৰে ষ্টনৰ কাম কৰা আছে আগৰটোত মিনা থাকিব আৰু এইটো অলপ বেছি ডাঙৰ হয় এটোতকৈ এইটো ডাঙৰ হয় বহুতেই ধুনীয়া এটা কালেকশ্যন পিছফালৰ ফিনিচিং চাওক কিমান বেছি ধুনীয়া হয় সিলভাৰ গুণৰ কাপোৰ যিখিনি থাকে বহুত ধুনীয়া লাগিব পিন্ধিলে আৰু ইয়াৰিংযোৰ দেখিছে ইয়াৰিংযোৰ এনেকুৱা ধৰণৰ থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 220 ৰুপিজ মাত্ৰ 220 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে ইয়াৰিংছ দেখিছেনে ইয়াৰিংযোৰ এনেকুৱা হ'ব আৰু গলপটাডাল আহিব এইটো যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 220 টকা এইটোৰ প্ৰাইচ 150 ৰুপিজ মিনা আছে আৰু স্মল সাইজৰ হয় এইটো ডাঙৰ সাইজৰ হয় আৰু ষ্টনৰ কাম কৰা থাকিব মাত্ৰ 220 টকা ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এই ভিডিঅ'টোৰ একেবাৰে কম প্ৰাইজৰ এটা কালেকশ্যন দেখুৱাব লৈছোঁ 100 ৰুপিজৰ মাত্ৰ এই কালেকশ্যনটো 3 পিচ আছে 3 গৰাকীয়ে ল'ব পাৰিব 100 ৰুপিজৰ এই কালেকশ্যনটো সিংগল এইটো ল'ব নহ'ব অন্য কিবা কালেকশ্যনৰ সৈতে ল'লে আপোনালোকে ল'ব পাৰিব 100 ৰুপিজ মাত্ৰ এই কালেকশ্যনটোৰ প্ৰাইচ 100 ৰুপিজ হ'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ওচৰৰ পৰা দেখুৱাইছোঁ এয়া ডিজাইনটো এনেকুৱা ধৰণৰ হ'ব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 100 ৰুপিজ একেবাৰে শেষত দুটা কপাৰ বেছ গল্ড পলিশৰ কালেকশ্যন দেখুৱাব ওলাইছোঁ কপাৰ বেছ গল্ড পলিশ 1 ইয়াৰৰ ৱাৰেণ্টি লগতে ধুনীয়া বক্সৰ সৈতে পাব একদম ষ্টক লিমিট যোনে আগতে বুকিং কৰে তেখেতে ল'ব পাৰিব এইটো চাওক পিংক আৰু হোৱাইট ষ্টনৰ বিৰাট বেছি এটা ধুনীয়া মান্তাছ আছে পিছফালে চেইনত থাকিব ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব এইটো আহিব ডিজাইনটো পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা থাকিব বহুত বেছি ধুনীয়া হয় ইয়াৰিংযোৰো দেখুৱাইছোঁ যদি ভাল লাগে আপোনালোকে সোনকালে বুকিং কৰি ল'ব একদম অফাৰ প্ৰাইজত পাই আছে পিংক আৰু হোৱাইট ষ্টনৰ এইটো ডিজাইনটো হয় ইয়াৰিংযোৰ আহিব এইযোৰ ইয়াৰিংযোৰ এনেকুৱা ধৰণৰ থাকিব এইযোৰ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 1000 মাত্ৰ 1000 টকাত কপাৰ বেছ গল্ড পলিশৰ খুবেই ধুনীয়া এটা হেভি ব্ৰাইডেল কালেকশ্যন পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছএপত বুকিং কৰি ল'ব
এবাৰো দেখুৱাইছোঁ বহুত বেছি মৰম লগা দেখিলে ভাল লাগি যাব আপোনালোকৰ দেখুৱাইছোঁ দেখিলে আপোনালোকৰ ভাল লাগি যাব আৰু বহুতে বিচাৰি থকা এটা কালেকশ্যন এইটো আহিব কপাৰ বেছ গ'ল্ড পলিশত পাইপ ডিজাইনৰ হয় 1 ইয়াৰৰ ৱাৰেণ্টিৰ সৈতে আপোনালোকে ল'ব পাৰিব 6 মান্থ গেৰাণ্টি থাকিব আৰু ইয়াৰিংছো থাকিব এনেকৈ টপত পিংক আৰু হোৱাইট ষ্টনৰে কাম কৰা আছে বিৰাট বেছি ধুনীয়া পিছফালে চেইনত থাকিব ধুনীয়াকৈ এডজাষ্ট কৰি পিন্ধিব পাৰিব পিন্ধিলে ডিজাইনটো আহিব এনেকুৱা ধৰণৰ পিন্ধিছনটো আপোনালোকে আজি হোলচেল প্ৰাইজত 1300 টকাত ল'ব পাৰিব শ্বিপিং ফ্ৰী উইথ ধুনীয়া ভেলভেট বক্স লগতে এটা ফিংগাৰিং এইটো ফিংগাৰিং গিফ্ট পাব এই সেটটোৰ লগত ফিংগাৰিং এটা গিফ্ট পাব ধুনীয়া ফিংগাৰিং এটা গিফ্ট থাকিব লগতে এই সেটটো মাত্ৰ 1300 টকাত পাই আছে আপোনালোকে এবাৰ অনলাইন অফলাইন সাৰ্চ কৰি ল'ব এই কালেকশ্যনটো চাব চাইটিহে মোৰ পৰা পাৰচেজ কৰিব অনলি 1300 টকা শিপিং ফ্ৰী খুব ধুনীয়া এটা কপাৰ বেছ গ'ল্ড পলিশৰ কালেকশ্যন পাই আছে দেখিয়ে মৰম লগা এটা কালেকশ্যন ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব আজি ভিডিওটো ইয়াতে সামৰিম আৰু ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব নতুন নতুন কালেকশ্যনৰ সৈতে আকৌ আপোনালোকৰ ওচৰলৈ আহিম আৰু ভিডিওটো যিমান পাৰে শ্বেয়াৰ কৰি দিব ৰিজনেবল প্ৰাইজত হোলসেল প্ৰাইজত যাতে সকলোৱে বস্তুসমূহ ল'ব পাৰে আপোনাৰ লগতে আন দহগৰাকীয়েও যাতে এই ধুনীয়া কালেকশ্যনবোৰ পিন্ধিব পাৰে সেইকাৰণে যিমান পাৰে শ্বেয়াৰ কৰি দিব আজিলৈ ইয়াতে এৰিছোঁ ধন্যবাদ